নমস্কাৰ বোলো সকলোকে পুনৰবাৰ আপোনৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোকক এটা লোনৰ প্ৰয়োজন হৈছে নেকি আৰু আপোনালোকে সঠিক বেংক বা সঠিক আপোনালোকে ৱেবচাইট বিচাৰি পোৱা নাই নেকি কাৰণ আজিকালি আপোনালোকে লোন ল'বৰ কাৰণে ঢেৰ ৱেবচাইট ঢেৰ প্লেটফৰ্ম পাই যায় কিন্তু সকলোবিলাকতে আপোনালোকক লোন প্ৰদান নকৰে আৰু লোন প্ৰদান কৰিলেও আপোনাক যিমানটোৰ প্ৰয়োজন হৈছে সিমানটো পৰিমাণৰ আপোনালোকক লোন নিদিয়ে গতিকতে আপোনালোকক এটা বেষ্ট প্লেটফৰ্ম বা বেষ্ট এপ্লিকেশ্যনৰ প্ৰয়োজন হৈছে নেকি কমেণ্ট এটা কৰি জনাব বা আপোনালোকক এটা সুন্দৰ বেষ্ট লোনৰ প্ৰয়োজন হৈছে নেকি কমেণ্ট এটা কৰি জনাব ত' বন্ধু বান্ধৱীসকল আপোনালোকৰ কাৰণে এই ভিডিঅ'টো বহুতেই প্ৰয়োজনীয় হ'ব আপোনালোকে যদি বৰ্তমান লোন ল'ব বিচাৰি আছে বা ইন ফিউচাৰ যদি আপোনালোকে লোন ল'ম বুলি ভাবিছে তেন্তে আপোনালোকৰ কাৰণে এটা খুবেই ভাল খবৰ ওলাইছে তো এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক ত' মই শ্ৰীপাণ্ডলী গগৈ আপোনালোকে চাই আছে আপোন আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেল যদি তেনেকৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটোও ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ খবৰবিলাক এইটো চেনেলত আপোনালোকে নিতৌ পাই থাকিবৰ কাৰণে তো বন্ধু বান্ধৱীসকল বৰ্তমান সময়ত যদি আপোনালোকে এটা বেংকত লোন ল'বলৈ যায় তেন্তে বেংকে আপোনালোকক লোন প্ৰদান নকৰে সহজতে আৰু যদি কৰেও তেন্তে আপোনালোকৰ ভাল বেংকৰ লগত ট্ৰাঞ্জেকশ্যন হ'ব লাগিব আপোনালোকৰ ভাল ইনকম হ'ব লাগিব তেতিয়া আপোনালোকক লোন এটা দিব বেংকে আদাৰৱাইজ আপোনালোকে লোন কিন্তু বেংকৰ পৰা নাপায় সহজতে আপোনালোকে ফাইনেন্সৰ পৰা লোন পাই যাব কিন্তু ফাইনেন্সেও আপোনালোকক সেই ঢেৰ পৰিমাণে আপোনালোকৰ পৰা ৰেট অফ ইণ্টাৰেষ্ট লৈ ল'ব তাৰ পাছতহে আপোনালোকক লোন প্ৰদান কৰিব আৰু বিভিন্ন প্লেটফৰ্ম আছে য'ত নেকি আপোনালোকে লোন ল'ব পাৰে তাত বাৰু ৰেট অফ ইণ্টাৰেষ্টটোত কম কিন্তু কথাটো হৈ গ'ল যে তাত আপোনালোকক লোন বেছিকৈ নিদিয়ে কমকৈ আপোনালোকক লোন দিয়ে মুঠৰ ওপৰত ক'বলৈ গ'লে প্ৰত্যেকটো ব্যৱস্থাতে বা প্ৰত্যেকটো প্লেটফৰ্ম প্ৰত্যেকটো বেংকতেই আপোনালোকে কিবা নহয় কিবা এটা সমস্যাৰ সন্মুখীন হ'বই যদি আপোনালোকক ল' ৰেট অফ ইণ্টাৰেষ্টত লাগে তেনেহ'লে তাত ৰেট অফ ইণ্টাৰেষ্ট বেছি হ'ব যদি ক'ৰবাত ৰেট অফ ইণ্টাৰেষ্ট কম তাত আপোনালোকক লোন নিদিব ক'ৰবাত যদি আকৌ ৰেট অফ ইণ্টাৰেষ্ট কম আপোনালোকক লাগে বেছি টকা তাত আপোনালোকক বেছি টকা নিদিব এনেকুৱা ধৰণৰ ধালাবিলাক প্ৰত্যেকৰ লগতে সংঘটিত হয় যিবিলাকৰ নেকি কোনো ধৰণৰ চাকৰি বাকৰি নাই চাকৰি বাকৰি থকাবিলাকৰ কোনো প্ৰব্লেম নাই কিন্তু চাকৰি বাকৰি নথকাবিলাকৰ এইটো এটা ডাঙৰ প্ৰব্লেম ত' বন্ধু বান্ধৱীসকল এতিয়া কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা এটা খবৰ ঘোষণা কৰিছে আপোনালোক সকলোৰে কাৰণে কেন্দ্ৰ চৰকাৰে ঘোষণা কৰিছে যে আপোনালোকৰ কাৰণে এতিয়া ইউ এল আই নামৰ প্লেটফৰ্ম এটা মুকলি কৰিব বুলি জনাইছে ইউ এল আই আৰু এই প্লেটফৰ্মটোৱে বেচিকেলি আপোনালোকক লোন দিয়াৰ ক্ষেত্ৰত সহায় কৰিব এই প্লেটফৰ্মটোত আপোনালোকে লোন ল'বৰ কাৰণে যেতিয়া নেকি এপ্লাই কৰিব তেতিয়া এই প্লেটফৰ্মটোৱে আপোনালোকক বেষ্ট বেষ্ট সেইবিলাক প্লেটফৰ্মৰ ওচৰত আপোনালোকক ইণ্ট্ৰডিউছ কৰাই দিব যিবিলাক প্লেটফৰ্মত আপোনালোকে সহজতে লোন পাই যাব আপোনালোকে দশটা প্লেটফৰ্মৰ ওচৰত গৈ এপ্লাই কৰাৰ প্ৰয়োজন নাই ইউ এল ইউএলআই প্লেটফৰ্মটোত আপোনালোকৰ আধাৰ কাৰ্ড আৰু পান কাৰ্ড আপোনালোকে সাবমিট কৰি দিলে আৰু তাৰ পাছত আপোনাৰ ইচ্ছা অনুসৰি আপোনাক আপুনি কি কিমান ঋণ বিচাৰে কিমান ৰেট অফ ইণ্টাৰেষ্টত বিচাৰে তো সেই সিমানটো ৰেট অফ ইণ্টাৰেষ্টত বা সিমানটো লোন কত দি আছে কোনটো কোম্পেনীয়ে দি আছে সেই কোম্পানিটো আপোনাক প্রভাইড কৰিব আৰু আপুনি ডাইৰেক্টলি তাত গৈ এপ্লাই কৰিব পাৰিব তো বন্ধু বান্ধবী অল এই এল আই প্লেটফৰ্ম এইটো খুব মুকলি কৰা হব বুলি জনাইছে অকল ইউ ইউএ আই এ নহয় এটা এটা এনেকা প্লেটফৰ্ম আছে আপনার ওএন চি নে এটা প্লেটফৰ্ম আছিলে তো সেই প্লেটফৰ্মটোতো ঠিক তেনেকৈ লোকে লোন ল'ব পাৰিব বুলি জনাইছে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা ত' কেন্দ্ৰীয় চৰকাৰেও গম পাইছে যে লোনৰ প্ৰয়োজন আছে মানুহবিলাকক কিন্তু বেংকে লোন নিদিয়ে ফাইনেন্সৰ ওচৰত বেছি ইণ্টাৰেষ্ট তো সেইকাৰণে এতিয়া কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা এনেকুৱা ধৰণৰ প্লেটফৰ্মবিলাক মুকলি কৰিছে যাতে আপোনালোকে সহজতে ঋণ ল'ব পাৰে ত' বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ' জনাবলগীয়া সৰু এটা খবৰ ইমানেই আছিলে খবৰটো জানি কেনেকুৱা লাগিলে আপোনালোকৰো কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ তাৰ ভিতৰত লগ পোৱাৰ সাজত বিলায় ভাগিছোঁ ধন্যবাদ জয়